মেঘালয়ৰ কয়লাখনিত এক অঘটন সংঘটিত হৈছে। কয়লা আহৰণৰ বাবে যোৱা শ্ৰমিকৰ করুণ মৃত্যুৰ ঘটনা ঘটিছে মেঘালয়ত। মৃত্যু কাকোৱালি লৈছে ছজনকৈ শ্ৰমিকে। মেঘালয়ৰ ইষ্ট জয়ন্তীয়া হিলছৰ ৰামবাই গাঁৱত এই ঘটনা সংঘটিত হৈছে। বৃহস্পতিবাৰে সন্ধিয়াৰ ভাগত এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। ইয়াৰে চাৰিজন শ্ৰমিক অসমৰ বুলি ইতিমধ্যে চিনাক্ত হৈছে। করিমগঞ্জ জিলাৰ ৰাতাবাৰী থানাৰ অন্তৰ্গত জালালাবাদৰ আছিল এই শ্ৰমিক কেইজন। তেওঁলোকৰ নাম মকবুল হুছেইন, আলী হুছেইন, দিলৱাৰ হুছেইন আৰু জিলাল উদ্দিন বুলি জানিব পৰা গৈছে। কিন্তু আন দুজনৰ পৰিচয় এতিয়ালৈ জানিব পৰা হোৱা নাই। তেওঁলোক কৰ এই কথাও এই মুহূৰ্তলৈ প্ৰকাশ হোৱা নাই। খনন কাৰ্য চলাই থকাৰ সময়তে এই অঘটন সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। খনন কাৰ্য চলোৱা যন্ত্ৰ ভাগি যোৱাৰ ফলত প্ৰায় 1.5 ফুট তললৈ পৰি গৈছিল শ্ৰমিক কেইজন। আৰু ইতিমধ্যে আটাইকেইজন শ্ৰমিকৰ মৃতদেহ উদ্ধাৰ হৈছে বুলি এটা সূত্ৰত প্ৰকাশ পাইছে। এই পুনৰবাৰ জনাইছো, মেঘালয়ত কয়লা খনিত এটা অঘটন সংঘটিত হৈছে। ছজনকৈ শ্ৰমিকে মৃত্যুক আঁকোৱালি লৈছে কয়লা খনিত। মেঘালয়ৰ ইষ্ট জয়ন্তীয়া হিলছৰ ৰামবাই গাঁৱত এই ঘটনা সংঘটিত হৈছে। আৰু ইয়াৰে চাৰিজন শ্ৰমিক ইতিমধ্যে চিনাক্ত হৈছে। তেওঁলোক করিমগঞ্জ জিলাৰ ৰাতাবাৰী থানাৰ অন্তৰ্গত জালালাবাদৰ বুলি জানিব পৰা গৈছে। তেওঁলোকৰ নাম মকবুল হুছেইন, আলী হুছেইন, দিলৱাৰ হুছেইন, জিলাল উদ্দিন। আন দুজনৰ পৰিচয় এই মুহূৰ্তলৈ জানিব পৰা হোৱা নাই। কালি বিয়লিৰ ভাগত এই ঘটনা সংঘটিত হৈছে। খনন চলোৱা যন্ত্ৰ ভাগি যোৱাৰ ফলত প্ৰায় 1.5 ফুট তললৈ পৰি গৈছিল শ্ৰমিক কেইজন। আৰু তাৰ ফলতে এই শ্ৰমিক কেইজনে মৃত্যুক আঁকোৱালি ল'বলগীয়া ঘটনা সংঘটিত হৈছে। মেঘালয়ৰ ইষ্ট জয়ন্তীয়া হিলছৰ ৰামবাই গাঁৱত এই ঘটনা সংঘটিত হৈছে। ইতিমধ্যে মেঘালয়ৰ ইষ্ট জয়ন্তীয়া হিলছৰ জিলা প্ৰশাসনে অসম চৰকাৰক এই কথা অৱগত কৰাইছে। ইতিমধ্যে করিমগঞ্জ জিলা প্ৰশাসনে এই তথ্য লাভ কৰিছে। আৰু তেওঁলোকৰ আটাইকেইজনৰ ঘৰ করিমগঞ্জ জিলাৰ ৰাতাবাৰী থানাৰ জালালাবাদত বুলি জানিব পৰা গৈছে। চাৰিজন শ্ৰমিক চিনাক্ত হৈছে, যি চাৰিজনৰ নাম মকবুল হুছেইন, আলী হুছেইন, দিলৱাৰ হুছেইন আৰু জিলাল উদ্দিন। খনন চলাই থকাৰ সময়তে এই অঘটন সংঘটিত হৈছে। ইয়াৰ পূৰ্বেও অনুৰূপ ঘটনা মেঘালয়ত সংঘটিত হৈছিল। পূৰ্বেও 14জনকৈ শ্ৰমিকে মৃত্যুক সাৱটি ল'বলগীয়া ঘটনা সংঘটিত হৈছিল মেঘালয়ৰ কয়লা খনিত। পুনৰবাৰ একেই ঘটনাৰ পুনৰাবৃত্তি ঘটিছে মেঘালয়ৰ কয়লা খনিত। এইদৰে শ্ৰমিকে মৃত্যুক আঁকোৱালি ল'বলগীয়া ঘটনা সংঘটিত হৈছে। কালি বিয়লিৰ ভাগত এই ঘটনা সংঘটিত হৈছে। আৰু আটাইকেইজন শ্ৰমিক করিমগঞ্জ জিলাৰ বুলি জানিব পৰা গৈছে। ৰাতাবাৰী থানাৰ অন্তৰ্গত জালালাবাদৰ আছিল শ্ৰমিক কেইজন।